অসম বিধানসভার মজিয়াত শনিবারে আশাকর্মীর বিষয়ত এক মৌখিক প্রশ্নর পরিপূরক প্রশ্ন করে বিধায়ক অখিল গগৈ। কংগ্রেসী বিধায়ক দিগন্ত বর্মনের মৌখিক প্রশ্নর পরিপূরক প্রশ্নত বিধায়ক অখিলে প্রশ্ন করে স্বেচ্ছাসেবী আশাকর্মীসকলক সরকারে অন্যায় করা নাইনে, কিয়নো স্বেচ্ছাসেবী আশাকর্মীয়ে মাহে লাভ করে মাত্র 3,000 টাকা। ইয়ার বিপরীতে বিধায়কে লাভ করে 1,72,000 টাকার দরমহা। সেয়ে আশাকর্মী অঙ্গনবাড়ি কর্মীসকলক ন্যায় প্রদান করব লাগে। যে এটা এটা কামৰ কাৰণে হাইয়েস্ট আপোনাৰ 500 টকা এগৰাকী মহিলাক, গৰ্ভৱতী মহিলাক, মানে গোটেই সময়খিনি তেওঁ হস্যকাৰ কৰি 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 গৈ লৈ লাষ্টত যদি চৰকাৰী হস্পিটেলত সন্তান জন্ম দিয়ে টকা 500 পায়, মাজতে যদি তেওঁ ঘৰতে জন্ম দি দিয়ে তেতিয়াহ'লে সেই পইচাটোও নাপায়। আশা কৰ্মীসকলৰ ইমান কষ্ট, কিন্তু তাৰ পাছত যিটো পইচা পায় সেইটো 1,000 টকা ৰাজ্য চৰকাৰ তাকো নিয়মীয়াকে মাজে মাজে নিদিয়ে, আৰু কেন্দ্ৰীয় চৰকাৰে 2,000 টকা 3,000 টকাত পৃথিৱীৰ কোনো মানুহ চলিব নোৱাৰে। আৰু এই ক্লেইমৰ পৰা কেতিয়াবা 1,500 টকাও নাপায়, এমাহত কেতিয়াবা 1,500 টকাও নাপায় কোনোবা ঠাইত কোনোবা আশা কৰ্মীয়ে। গতিকে মই মন্ত্রী মহোদয়ক আৰু এটা কথা ক'লে মন্ত্রী মহোদয়ে, যে নহয় যে ৰিটায়াৰমেণ্ট বেনিফিট হিচাপে 2,00,000 টকা আৰু 3,00,000 টকা দিয়াৰ ব্যৱস্থা হৈছে। গাঁও বুঢ়াবিলাকক 5,00,000 টকা দিম বুলি আগতে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰি থৈছিলে ৰিটায়াৰমেণ্টৰ পাছত, সেইটো কিন্তু দিয়া নাই। অন্যান্য সকলকো তেনেকৈ ঘোষণা কৰি থৈছিলে, দিয়া নাই। এতিয়া আশাকৰ্মী বহুতে ৰিটায়াৰ কৰিলে, তেওঁলোককো দিয়া নাই। গতিকে মই অনুৰোধ কৰিব পাৰিম নেকি? আৰু লগতে তেখেতে কৈছে যে এতিয়া হেৰিয়াৰ কাৰণে আশাকৰ্মী আৰু অংগনবাদী কৰ্মীসকলৰ কাৰণে নতুন ইনচেনটিভ। মই সেইকাৰণে মন্ত্ৰী মহোদয়ক এইটো প্ৰশ্ন কৰিব পাৰোঁ নেকি, মন্ত্ৰী ডাঙৰীয়া, আমি জানিব পাৰোঁনে যে সঁচাকৈ আশাকৰ্মীসকলৰ যিটো এতিয়া ইনচেনটিভ, আপোনালোকে ইনচেনটিভটো নহয় ৰেগুলাৰ যিটো দিয়ে 1,000 টকা, সেইটো অন্ততঃ ৰাজ্য চৰকাৰটো 10,000 কৰিবনে? আৰু আপোনালোকে যিটো আপোনাৰ এই যিটো ইনচেনটিভৰ যিটো যিখন তালিকা, এই তালিকাখন অকণমান বৰ্ধিত কৰি তেওঁলোকক আৰু কিছু সা সুবিধা প্ৰদান কৰিবনে? লগতে এওঁলোকক নিয়মীয়াকৰণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিবনে? পিছে বিভাগীয় মন্ত্ৰী কেশৱ মহন্তৰ মতে এই বিষয়টো চৰকাৰে বিবেচনা কৰিব। মন্ত্ৰী অধ্যক্ষ মহোদয়, মই প্ৰথমতে কৈছো যে আশা কৰ্মীসকল স্বেচ্ছাসেৱী ব্যক্তি, সেই কথাটো মনত রাখি বাকিখিনি কথা নির্ধারণ হব। আমিও স্বেচ্ছাসেবী, আমিও স্বেচ্ছাসেবী, কিন্তু আমি 1,72,000 টাকা দরমহা পাও। হয় স্যার, আপনি অলরেডি রিপ্লাই দিয়ে আমিও স্বেচ্ছাসেবী, আমি 1,72,000 টাকা দরমহা পাও। অনারেবল মেম্বার, 3,000 টাকা পাও, এটা তো অন্যায় হয়েছে। অঙ্গনবাড়ি কর্মীসকলের দরমহাও বহাব লাগে আর আশা কর্মীসকলের দরমহাও বহাব লাগে, এটা অন্যায় হয়েছে। আমি আমি 1,72,000 পাও, মই আজি 1,72,000 টাকা পাও, মই তো প্লিজ ডোন্ট ইন্টারাপ্ট বলে আইছো। ব্যুরো রিপোর্ট, নিউজ 18, অসম।